দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম। নাই ভাল লাগিছে আৰু চিনেমাখন চালে গম পাব আচলতে মই কি কৰিছোঁ বা কেনেকুৱা ধৰণৰ। অকল সাংবাদিক বুলি নহয়, মোৰ চিনেমাখনত আৰু এটা বেলেগ কেৰেক্টাৰ আছে যিটো চবৰে থাকে। সেইটো চবৰে এটা সাংবাদিক হ'ল বুলি অকল সাংবাদিকেই নহয়, তাৰ বেলেগ এটা ছাইড থাকে এটা। ত' সেইখিনিও দেখুৱাবলৈ যত্ন কৰা হৈছে আৰু চিনেমাখন চালে গম পাব চব কথা কৈ দিওঁ, নহ'লে চিনেমাখন চাই মজা নাপাব। ৰাজনীতি চাব, দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম। ৰাজনীতিক লৈ জুবিনে তেজপুৰত ক'লে এই কথা। জুবিনে এসময়ৰ বিহু গীতৰ কথা উল্লেখ কৰি আক্ষেপ প্ৰকাশ কৰে। আজি বিহু গীতৰ কোনো প্ৰযোজক নাই। জুবিন আৰু ৰাজনীতি শুনিবলৈ কিবা আচহুৱা যেন লাগিলেও জুবিনক দেখিবলৈ পোৱা গৈছে ৰাজনীতিত। দৰাচলতে সদ্য মুক্তিপ্ৰাপ্ত ছবি ৰাজনীতিত জুবিনে অভিনয়হে কৰিছে। শনিবাৰে সন্ধিয়া আছিল জুবিনৰ সংগীত অনুষ্ঠান। তেজপুৰৰ বেচেৰিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ হীৰক জয়ন্তী উপলক্ষে আয়োজিত মূল সাংস্কৃতিক অনুষ্ঠানত গীত পৰিৱেশন কৰাৰ পূৰ্বে জুবিন উপস্থিত হয় তেজপুৰৰ IMP ডিজিটেল ছবিগৃহত। অনুৰাগীৰ ভিৰৰ মাজতে জুবিনে ক'লে ৰাজনীতিত কৰা অভিনয়ৰ কথা। সাংবাদিকৰ চৰিত্ৰ ৰূপায়ণ কৰা জুবিনে সকলোকে অসমীয়া ছবি চাবলৈ আহ্বান জনাই আগন্তুক দিনত নিজস্ব পৰিকল্পনাৰ লগতে আন কেইবাখনো ছবিয়ে ছবিগৃহত ভুমুকি মৰাৰ কথা উল্লেখ কৰে। লক্ষণীয়ভাৱে জুবিনে এসময়ৰ বিহু গীতৰ কথা উল্লেখ কৰি আক্ষেপ প্ৰকাশ কৰে। আজি বিহু গীতৰ কোনো প্ৰযোজক নাই। এসময়ত বিহুৰ প্ৰাক মুহূৰ্তত 300-400 গীত গোৱা জুবিনে এইবেলি মাত্ৰ 60টামান বিহু গীতহে কণ্ঠদান কৰাৰ কথা উল্লেখ কৰিছে। আনহাতে এসময়ৰ বহুল জনপ্ৰিয় এলবাম নাহৰৰ প্ৰসংগত জুবিনে কয়, আজিও নাহৰৰ ডিমাণ্ড আছে। সেই ভৱিষ্যতে নাহৰ মুক্তিৰ পৰিকল্পনাৰ কথা উল্লেখ কৰি জুবিনে পুনৰ এবাৰ সকলোৰে প্ৰতি আহ্বান জনাই ক'লে, দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম।